গতিকে অসমৰ প্ৰথম আপোনালোকে আৰু হাতেল লাগে তাতে পাঁচলা yes enough to roar গতিকে জুবিনৰ এটা গান দীপিনা গাইছে জুবিনে গাইছে গতিকে এতিয়া মই জুবিনকে ৰিকুৱেষ্ট কৰো জুবিন তুমি কৈ দিয়া ভাই না আপুনি কৈ দিলে এটা বজাই দিলে এটা মোৰ জুবিনক লৈ এটা বিৰাট ডাঙৰ চিন্তা হৈছে জানে নাই চিনেমা কৰি আছো আমি জুবিনে হঠাৎ পৰহি কৈ দিলেহি বোলে বাবা হৈ যাব এতিয়া সি যদি বাবা হৈ যায় অঁ সাধু সন্ধ্যাকী হৈ যাম বুলি তুমি এনাউন্স কৰিছা বোলে মোৰ এটা চিন্তা হৈ গৈছে আশ্ৰম খুলিব বোলে বাবা বাবা জুবিন আশ্ৰম যদি জুবিনে খুলি দিয়ে মোৰ গানবিলাক কি হ'ব চিনেমাৰ কোনে গাব গান মোৰ ডাঙৰ সমস্যা হৈছে এইটো ডাঙৰ চিন্তা হৈছে গতিকে আমাক জুবিনক মঞ্চত লাগে চিনেমাত আমাৰ গানবোৰ গাবলৈ লাগে এই বাবা চাবা নহ'ব দেই জুবিন বাবা নহ'ব বাবা হ'ব নেকি বাবা লাগে নেকি জুবিন নে গান গাওক গানেই গাওক এক্টিঙৰ কথা কোৱা নাই অলপ ভয় খাইছে বেছি চিন্তা কৰি আছো যে এই চবফালে চবৰে ভাত মাৰিব এতিয়া বৰ বিপদ হ'ব এইটো কথা